কিয় মানে কণ্টিনিউ হৈ থাকিব পাৰে তলব কৰা মানেতো মই এইটো আহিব ছাপৰ্ট দিবই লাগিব মইতো আহিবই লাগিব গতিকে যিখিনি যেনেকুৱা ধৰণৰ কামখিনি হৈছে দোষীখিনি ওলাবই লাগিব তাৰ লাগে মই তলব বুলি কথা নাই কাইলৈ বুলি নহয় মই কালি যোৱাকালি কৈছিলোঁ আকৌ আহিব আৰু কিমানমান জালত পৰা সম্ভাৱনা আছে নহয় মই এইখিনি কথা কিছুমান কথা মানে অনুসন্ধানৰ ভিত্তিত ক'ব নোৱাৰিম কিন্তু এটা কথা হেৰি প্ৰগ্ৰেছটো ভাল আমাৰ যিমানখিনি এক্সামিনেশ্যন মানে কি কিছুমান প্ৰক্ৰিয়া মাজেদি হয় প্ৰক্ৰিয়া মানে কি কিছুমান ডকুমেণ্টছ কোনোবা যেনিবা কিবা এটা লৈ যাবই প্ৰপাৰ ডকুমেণ্টছ আছে চেণ্টাৰসমূহৰ প্ৰশ্ন কাকত লৈ অহা হৈছিল তাৰ সেইখিনি কথা আমাৰ সেই লৈ আহিছিল ইয়াত কিন্তু সেইখিনি হেৰি কৰা নাই সেইখিনি কথা সকলোকে হেৰি কৰা আগতে পঠাইছিল সেইটোতো আমাৰ ৰেকৰ্ডে আছে সেইখিনিতো চব চাবমিট আমি যিমান ডাটা বিচাৰিছে তেওঁলোকে এনালিচিছটো মানে মাইক্ৰস্কপিক টু মাইক্ৰস্কপিক কৰিছে একদম খুটি নাটি নাই তাৰমানে সন্দেহ নোহোৱাকৈ গতিকে কাৰণ কিছুমান ছিষ্টেম তেওঁলোকৰ কাৰণে হেৰি নহয়তো পৰীক্ষাৰ লগত ধৰিলেতো গতিকে যেতিয়া ইনভেষ্টিগেশ্যন কৰি থাকে যি ডাটা দৰকাৰ হয় লগে লগে মই গুচি আহিব লগা মোৰ কথাটো দিব আজি কি বছৰ সেইখিনি কথাটো বেয়া হ'ব কথাটো তাৰমানে এটা মই ক'ব পাৰোঁ মানে আত্মসন্তুষ্টি মোৰ এইটোৱেই যদিও মানে যথেষ্ট জঘন্য কাম এটা হৈছে এটা মানে মানৱ ৰূপী দানৱে যি মানে যি কৰিছে সেইটো আৰু আজিলৈকে সেইবোৰ দুখটো আছেই কিন্তু ইনভেষ্টিগেশ্যনখিনি খুব ভাবিছে মানে মানে ডাটা উইদাউট ডাটা এটাও ষ্টেপ আগবঢ়া নাই মানে এনেকুৱা লখিমপুৰৰ বিদ্যালয়ৰ পৰা মাজুলী কিবা আনিছে এইবিলাক কথা জনা নাই কিবা আহি আছে সেই ৰিলেটেড তেনেকুৱা নাই মই আগতেই কৈছোঁ মই কুৱেশ্যন পেপাৰবিলাক আমাৰ বাহিৰত হয় নহয় ভিতৰত আমি একো চাব নোৱাৰোঁ নহয় গতিকে কুৱেশ্যন পেপাৰ কম যোৱা বেছি যোৱা এইটো এটা প্ৰক্ৰিয়া এইটো চব মানুহে কৰা কাম কিন্তু প্ৰশ্নটো হ'ল কি তোমাৰ আমাৰ ডাইৰেকশ্যনটো কি আছে যেতিয়া কুৱেশ্যন পেপাৰ পাবা যেতিয়া তোমালোকে ভেৰিফাই কৰিবা শ্বৰ্ট পালেও ক'বা বেছি পালেও ক'বা সেইটো মানে লিখা থাকে এনেই কিমানমান পঠাইছে লখিমপুৰৰ কিছু বিদ্যালয় কম পোৱা বেছি পোৱা সেইটো বেলেগ ইছ্যু কথাটো হ'ল কি যিহেতু কনফিডেঞ্চিয়েল আমি চাব নোৱাৰোঁ মই কণ্ট্ৰলাৰ হ'লেও চাব নোৱাৰোঁ নাই নাই এইটো বাহিৰত হৈ আহেতো কিন্তু আমাৰ মানে আমাৰ লক্ষ্যটো কি যাতে কোনো কুৱেশ্যন পেপাৰ শ্বৰ্ট হ'ব নোৱাৰে অবজেক্টিভিটো লখিমপুৰৰ কিছু বিদ্যালয়ৰ বিৰুদ্ধে আগৰ পৰা কিছু অভিযোগ আছে আপোনালোকে অভিযোগ পাইছিল নে নাই তেনেকুৱা পোৱা নাই কাৰণ কিয় কিন্তু প্ৰিন্সিপালবিলাক যিবিলাক ধৰক সেইবিলাক আমাৰ লগত ৰিলেটেড নহয় কিছুমান এতিয়া কিছুমান চেণ্টাৰৰ প্ৰিন্সিপাল মানে অফিচাৰ ইনচাৰ্জ তাতো আৰু বেলেগ নাথাকে আমাৰতো বাই কনভেনশ্যন কোনোবা যদি প্ৰিন্সিপাল হয় চেণ্টাৰ হয় সেই তেওঁলোকে অফিচাৰ ইনচাৰ্জ হয় সেই কথাবিলাক এতিয়া প্ৰচেছত আছে সববিলাকেই আছেতো সেইটো এইটো এইটো পুৰা প্ৰচেছত আছে কিন্তু সেই কম্পেৰিটিভলি এইটো চাগে ভাওৰী দেৱীও এটা ভাল প্ৰগ্ৰেছ হৈছে এতিয়ালৈ কিমানখন পেপাৰ লিক হ'ল নাই নাই তেনেকুৱা সেইবিলাকতো আহিছে কিবা সেইবিলাকতো আমিতো তেনেকৈ পোৱা নাই আমাৰ মানে চলি থাকিব এতিয়া মই 28 তাৰিখে আছে 28 তাৰিখে আপোনাৰ আকৌ এইটো জেনেৰেল চাইন্স 1 তাৰিখটো অসমীয়া এইবোৰ অলপ অলপ প্ৰচেছত আছে কাৰণ কিয় এতিয়া আজি হ'লে 21 তাৰিখ 28 তাৰিখে পৰীক্ষা আকৌ সেই কুৱেশ্যনটোৰ পৰা যাব মানে অলপ বেলেগ অলপমান আৰু অলপ আগতকৈ অকণমান টাইট কাৰণ এইটো যিটো ধৰক মানে কি পৰীক্ষা ইনচাৰ্জকটো চাবি দিব লাগিবই পৰীক্ষা চলাবলৈ নহ'লেতো আমি আমিতো নোৱাৰিম এটা পৰ্যায়ত আমি দিবই লাগিব ন এতিয়া সেই দিয়া পৰ্যায়ত এতিয়া আৰু অলপ এখন চেকগেট লগাই যাতে আৰু হ'ব নোৱাৰে বিজেপিয়ে সেইদিনা যিটো সংবাদ চলিছিল তাৰ পৰা এটা ইংগিত পোৱা গৈছে যে সেৱাৰ ভিতৰৰ কোনো লোক জড়িত থাকিব পাৰে বুলি কৈছে যে যদি হেৰি হয় আমি স্পীড একশ্যন ল'ম বুলি তেওঁ অলৰেডি কৈছে আপোনালোকৰ কিবা একশ্যনটো ভালকৈ ইয়াত হৈ আছে কথাটো যোনেই হওক জড়িত যোৱাকালি দিনটোত তেওঁ খবৰ গৈছে বেলেগ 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 মানুহ যায় ন যোৱাকালি তেওঁ সেই হাইৱে সেইটো সংকাৰত কোন গৈছিলে গোটেই বিষয়টোত ইয়াত এটা কথা হৈছে কি এটা ষ্টেপো এনেই ওপৰা পৰি হোৱা নাই তাৰমানে তেওঁলোক ক্লাৰ তেওঁলোকে যে তোমালোকে গৈছিলা নেকি তোমালোকে দিছিলা কিবা মানে এই কথাবিলাক মানে এনেই ওপৰে ওপৰে একো হোৱা নাই এই কথাটো অলপ ছেটিছফেক্টৰী যি ৰিজাল্ট ওলাব মানে সকলো আত্মসন্তুষ্টি ল'ব লাগিব এনেকুৱা ধৰণৰ লেভেলত মানে আৰু খুব ফাষ্ট হৈছে আৰু একুৰেচি হোৱা যেন লাগে আৰু মানে খুব
ইনভেষ্টিগেশ্যন প্ৰায় সমাপ্ত হোৱাৰ পথত নেকি? এইটোতো ডাঙৰ কেছ, লখিমপুৰ কিমান আগবাঢ়িছে মই জানো, অন্য কোনো আৰু আছে জড়িত পাইছে সেইফালে কিবা হ'ব আৰু মই মানে তেনেকুৱা, কাৰণ গুৱাহাটী বা ইয়াৰ ওচৰা পাজৰি তেনেকুৱা একো নাই। সভাৰ অধ্যক্ষ আৰু নতুনকে কোনো জালত নাই, এইটো পৰি আছে না, আজিও পৰিলোঁ, তিনিজন পৰিছে, কিন্তু তেওঁলোকৰ ইনভেষ্টিগেশ্যনটো একদম মই কৈছোঁ না আপোনাৰ মাইক্ৰস্কপিটো মাইক্ৰস্কপি একদম সাৰি যাব নোৱাৰিব কোনো, গতিকে আজি ধৰক তিনিজন হৈছে আৰু বা কোন কোন হয় মানে নিৰ্ভৰ কৰিব, কাৰণ এই যে দুজনক বহি ৰাখিছে ওলাই আছে কথাবিলাক, গতিকে আৰু কাইলৈ বা কোন হয়।